সো আমাক 5 নম্বৰটো কি দিছে প্ৰতিটোৰে নিৰ্দেশনা অনুসৰি উত্তৰ দিয়া 1 নম্বৰটো হ'ল -8/9 ৰ যোগাত্মক বিপৰীত কি -8/9 ৰ যোগাত্মক বিপৰীত চোৱা এইটো আমাৰ ঋণাত্মক হৈ আছে যেটো মাইনাসত আছে যোগাত্মক বিপৰীত কি হ'ব আমাৰ মাইনাসটো উঠাই দিলে আমাৰ হৈ গ'ল 8/9 এইটো হ'ব আমাৰ যোগাত্মক বিপৰীত মৰমৰ ছাত্ৰ-ছাত্ৰীসকল ভিডিঅ'সমূহ তোমালোকে প্লেলিষ্টত গৈ চাবৰ বাবে ইয়াতে যেটো থাৰ্ড অপচন আছে প্লেলিষ্ট নামৰ ইয়াত তোমালোকে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত তোমালোকে যিমান শ্ৰেণীত পঢ়া ক্লাছ 4 ক্লাছ 5 বা ক্লাছ 7 যিমান শ্ৰেণীত পঢ়া তোমালোকে ইয়াতে ক্লিক কৰিবা ক্লিক কৰিলে ইয়াতে গোটেইখিনি তোমালোকে প্লেলিষ্টতে ডাইৰেক্ট গৈ চাবলৈ পাৰিবা তো যিমান শ্ৰেণীৰ তোমালোকৰ ভিডিঅ' লাগে ইয়াতে তোমালোকক এনেদৰে দিয়া আছে তাৰ পিছত চোৱা 2 নম্বৰটো -1 ৰ যোগাত্মক বিপৰীত কি ইয়াতে -1 আছে তাৰ মানে ঋণাত্মকত আছে যোগাত্মক বিপৰীত কি হ'ব আমাৰ 1 3 নম্বৰটো চোৱা এই যে তোমাক ভগ্নাংশ দিয়া আছে = 2/3 হৰণ 2/3 = 1 এই দুটা আমাৰ হৰণফল 1 বুলি কৈছে হনে নহয় আমি এটো কৰি চাম ভুল নে শুদ্ধ সুধিছে গতিকে এইটো আমি কৰি চাম গতিকে চোৱা এইটো আমি কৰি চাম হৰণ আছে ইয়াতে আমাৰ আমি এইটো পূৰণ কৰি দিম পূৰণ কৰি দিয়ালে কি হ'ব আমাৰ এই ভগ্নাংশটো আমাৰ উলটি যাব মানে কি হ'ব এই হৰটো লব হৈ যাব লবটো আমাৰ হৰ হৈ যাব এটা চোৱা এটো হৰ কি আছিল 3 লব হৈ গ'ল 3 আকৌ যেটো লব 2 আছিল এটো আমাৰ কি হ'ল পূৰণ কৰাৰ লগে লগে আমাৰ হৰ হৈ গ'ল এটা চোৱা এই দুইটো আৰু এই দুইটো কটাকটি গ'ল এই 3 আৰু এই 3 আমাৰ কটাকটি গ'ল থাকিল কি 1 তাৰ মানে কি ক'ব পাৰিম যে সেই সূত্ৰটো আমাৰ শুদ্ধ হয় গতিকে 3 নম্বৰটো কি হ'ব আমাৰ শুদ্ধ হ'ব আমি কৰি দেখুৱালো এটা 4 নম্বৰটো চাও 4 নম্বৰটো একে শুদ্ধ নে ভুল আমাক সুধিছে গতিকে এইটো আমি কৰি চাম ঠিক আছে এইটো এনসার 3/4 পাম নে না আমি কৰি চাম আমাৰ কি আছিল 1 হৰণ 3/4 আছিল আমাৰ ঠিক আছে গতিকে আমি চোৱা ইয়াতে 1 থাকিল এই হৰণটো আমি কি কৰি দিম পূৰণ কৰি দিম হৰণটো আমি পূৰণ কৰি দিলো পূৰণ কৰি দিয়ালে কি হৈ যাব আমাৰ এইটো আমাৰ উলটি যাব মানে 3টো তলত আছিল ওপৰলৈ আহি যাব 4টো ওপৰত আছিল তললৈ আহি যাব মানে লবটো হৰ হৰটো লব হৈ যাব এতিয়া চোৱা এতিয়া আমাৰ কি হ'ব এতিয়া পূৰণফলটো আমি কি পাম 3/4 এই পাম সো ইয়াতে 4 × 4 3 × 3 গতিকে এইটো আমি 3/4 এই পালো ঠিক আছে গতিকে আমাৰ কি হ'ব এইটো আমাৰ শুদ্ধ হ'ব গতিকে 4 নম্বৰটো আমাৰ শুদ্ধ হ'ব এটা আমি 5 নম্বৰটো চাম যদি a আৰু b দুটা পৰিমেয় সংখ্যা তেন্তে a * - b = -a * b আৰু -a * b = -a * b এতিয়া a আৰু b ৰ স্থানত যিকোনো দুটা পৰিমেয় সংখ্যা লোৱা আৰু ওপৰৰ ক্ষমতাৰ শুদ্ধতা নিৰীক্ষণ কৰা তোমাৰ সহপাঠীয়ে a আৰু b ৰ ঠাইত কি পৰিমেয় সংখ্যা লৈ কৰিছে চোৱা তাৰ মানে আমাক কি কৈছে এই দুটা আমাক সূত্ৰ দিছে a * - b = -a * b মানে এইটো এনসার আৰু এইটো এনসার আমাৰ একে হ'ব নে নাই মানে এইটো হ'ল লেফট হ্যান্ড সাইড এন্ড ৰাইট হ্যান্ড সাইড এই দুটা আমাৰ সমান হ'ব নে নাই সেইটো আমাক দেখুৱাব দিছে আৰু এই a আৰু b ৰ ঠাইত আমাক যিকোনো নিজৰ ইচ্ছা মতে যিকোনো দুটা পৰিমেয় সংখ্যা আমাক ধৰি ল'ব দিছে ঠিক তেনেকৈ এইটো সূত্ৰ আমাক প্ৰমাণ কৰিব দিছে আৰু এইটো আমাক প্ৰমাণ কৰিব দিছে গতিকে প্ৰথমতে আমি এইটো কৰি চাম সো আমি কি কৰিলো a আৰু b ৰ মান যেটো আমাক ধৰি ল'ব দিছিল যিকোনো দুটা পৰিমেয় সংখ্যা গতিকে মই ধৰি লৈছো চোৱা 3/4 এৰ মান আৰু b ৰ মান 7/3 এই দুটা মই ধৰি লৈছো তোমালোকে যিকোনো ধৰিব পাৰা ঠিক আছে তোমালোকৰ ইচ্ছা অনুসৰি যিকোনো ধৰিব পাৰা এটা প্ৰথমটো সূত্ৰ কি দিছিল আমাক a * - b = -a * b প্ৰথমতে আমি এই লেফট হ্যান্ড সাইড আমি কৰি লম a * - b আমি প্ৰমাণ কৰিম চোৱা কিমান পাও আমি সো a * - b এৰ মান কিমান পাইছিলো 3/4 সো 3/4 ইনটু ইয়াতে মাইনাস আছে গতিকে ইয়াতেও মাইনাস দিছো b ৰ মান কি ধৰি লৈছিলো 7/3 গতিকে b ৰ ঠাইত লিখিলো 7/3 এতিয়া চোৱা এতিয়া আমি যদি ব্ৰেকেটটো মই উঠাই নিদিয়াকৈ ডাইৰেক্ট কৰিছো তোমালোকে ব্ৰেকেটটো উঠাই লবা ঠিক আছে এই তিনিটো আৰু এই তিনিটো আমাৰ কি হ'ল কটাকটি গ'ল থাকিল কি আমাৰ ওপৰত থাকিল আমাৰ 7 তলত থাকিল আমাৰ 4 আৰু এই মাইনাসটো মানে -7/4 পালো আমি লেফট হ্যান্ড সাইডৰ আনসারটো এতিয়া আমি কি চাম লেফট হ্যান্ড সাইডৰ আমি কি পালো -7/4 পালো এতিয়া আমি রাইট হ্যান্ড সাইডৰ কিমান আনসার পাও সেইটো আমি চাই লওঁ চোৱা রাইট হ্যান্ড সাইড -a * b এতিয়া মাইনাস থাকিল
ব্ৰেকেটত a ৰ মান কিমান পাইছিলো আমি কিমান ধৰি লৈছিলো 3 ডিভাইড বাই 4 আৰু b ৰ মান 7 ডিভাইড বাই 3 গতিকে চোৱা a ৰ মান লিখিলো 3 ডিভাইড বাই 4 ইনটু 7 ডিভাইড বাই 3 এটা ইয়াতেও চোৱা এই তিনিটো আৰু এই তিনিটো কটাকটি গল থাকিল কি 7 ডিভাইড বাই 4 মানে মাইনাস 7 ডিভাইড বাই 4 তাৰ মানে আমি কি গম পালো যে লেফট হ্যান্ড সাইড ইজ ইকুয়াল টু রাইট হ্যান্ড সাইড মানে a ইনটু মাইনাস b ইজ ইকুয়াল টু মাইনাস a ইনটু b কাৰণ এইটোৰ মানো আমি মাইনাস 7 ডিভাইড বাই 4 পাইছো আৰু এই রাইট হ্যান্ড সাইডৰ মানো আমি মাইনাস 7 ডিভাইড বাই 4 পাইছো ঠিক আছে এইটো আমি প্ৰমাণ কৰিলো শুদ্ধ বুলি এতিয়া আমি এই 2 নম্বৰ সূত্ৰটো আমি চাম মাইনাস a ইনটু b ইজ ইকুয়াল টু মাইনাস a ইনটু b এইটো আমি চাম প্ৰমাণ কৰিব চাম ঠিক আছে চোৱা সূত্ৰটো কি আছিল মাইনাস a ইনটু b ইজ ইকুয়াল টু মাইনাস a ইনটু b ইয়াতে আমি আগৰটোৰ যেটো a ৰ মান ধৰিছিলো 3 ডিভাইড বাই 4 আৰু b ৰ মান 7 ডিভাইড বাই 3 ঠিক আছে মই এটা লিখি দিছো a ইজ ইকুয়াল টু 3 ডিভাইড বাই 4 b ইজ ইকুয়াল টু 7 ডিভাইড বাই 3 এতিয়া চোৱা প্ৰথমতে আমি এই লেফট হ্যান্ড সাইড আমি চাম প্ৰমাণ কৰিবলৈ মাইনাস a ইনটু b কিমান মান পাও হেতু আমি চাই লম গতিকে লিখিলো লেফট হ্যান্ড সাইড মানে বাওফালৰটো মাইনাস a ইনটু b মাইনাস আছিল মাইনাস দিলু a ৰ মান কিমান 3 ডিভাইড বাই 4 গতিকে 3 ডিভাইড বাই 4 ইনটু b ৰ মান কিমান 7 ডিভাইড বাই 3 7 ডিভাইড বাই 3 এতিয়া চোৱা এই তিনি আৰু এই তিনিটো কটাকটি গল থাকিল কি মাইনাস 7 ডিভাইড বাই 4 এটো 7 আৰু 4 তাৰ মানে আমি কি পালো এইটো আমি এনসাৰটো পালো মাইনাস 7 ডিভাইড বাই 4 এতিয়া আমি কি চাম এই রাইট হ্যান্ড সাইডটো আমি কৰিবলৈ চাম মাইনাস a ইনটু b সো মাইনাস এর মান কিমান আছিল 3 ডিভাইড বাই 4 ইনটু b ৰ মান কিমান আছিল 7 ডিভাইড বাই 3 ইয়াৰেও চোৱা এই তিনিটো আৰু এই তিনিটো কটাকটি গল থাকিল কি আমাৰ ওপৰত থাকিল 7 তলত থাকিল 4 আৰু ইয়াতে আমাৰ মাইনাস তাৰ মানে কি হল মাইনাস 7 ডিভাইড বাই 4 তাৰ মানে আমি কি গম পালো যে লেফট হ্যান্ড সাইড ইজ ইকুয়াল টু রাইট হ্যান্ড সাইড তাৰ মানে দুইটা সূত্ৰই শুদ্ধ হয় এতিয়া আমি 6 নম্বৰটো চাম -3 ডিভাইড বাই 7 ৰ প্ৰতিক্ৰমটো কি -3 ডিভাইড বাই 7 ৰ প্ৰতিক্ৰমটো কি এইটো আমি কৰিম সো কি হ'ব -3 ডিভাইড বাই 7 ৰ প্ৰতিক্ৰমটো কি হ'ব আমাৰ প্ৰথমতে আমি লিখিম 7 মানে উলাটাই দিম আমি হৰটো লবটো আমি হৰ কৰি দিম 7 ডিভাইড বাই -3 হৈ গল আৰু তাৰ মানে আমি কি লিখিব পাৰো -7 ডিভাইড বাই 3 মানে যেটো আমাৰ এইতে মাইনাসটো আছে এইটো আমি ওপৰত দি দিম -7 ডিভাইড বাই 3 ঠিক আছে গতিকে যেতিয়া তোমালোকক -3 ডিভাইড বাই 7 ৰ প্ৰতিক্ৰম লিখিব দিব তেতিয়ালে এইটো লিখিলে হৈ যাব -7 ডিভাইড বাই 3 লিখিলে হৈ যাব পাই নেকেও লিখিব পাৰি